স্টুডিওত মই জানাবি 17 জুনলৈ বতৰে লব কাল ৰূপ আৰু বতৰ বিজ্ঞান কেন্দ্ৰই এতিয়া এলাৰ্ট জাৰি কৰিছে কেবাখনো জিলাক লৈ অৰেঞ্জ এলাৰ্ট জাৰি কৰা হৈছে সমান্তৰালকৈ উত্তৰ পূবৰ আন ৰাজ্যসমূহত yellow এলাৰ্ট আৰু red এলাৰ্ট পৰ্যন্ত জাৰি কৰিছে বতৰ বিজ্ঞান কেন্দ্ৰই যিহেতু হেহুতিয়া কৈ বতৰৰ কাল ৰূপ কিছু সলনি হোৱা দেখিবলৈ পোৱা গৈছে বা বতৰৰ ৰূপ সলনি হোৱা দেখিবলৈ পোৱা গৈছে তেনে স্থলত এই 17 জুনলৈ বতৰে পুনৰ কাল ৰূপ ধাৰণ কৰিব পাৰে কোন কোন জিলাত এলাৰ্ট জাৰি কৰিছে লৈ সুতৰ হবিহে ৰাজ্যত হঠাৎ কাল ৰূপ লৈছে বতৰে আৰু বতৰে পুনৰ ৰাজ্যত কাল ৰূপ ধাৰণ কৰা দেখিবলৈ পোৱা গৈছে বা বতৰ ৰূপ সলনি হোৱা দেখিবলৈ পোৱা গৈছে 17 জুনলৈকে ৰাজ্যত হ'ব ধাৰাষাৰ বৰষুণ 17 জুন পৰ্যন্ত ৰাজ্যত ধাৰাষাৰ বৰষুণৰ পূৰ্ণ সম্ভাৱনা আছে যাৰ বাবে বতৰ বিজ্ঞান কেন্দ্ৰই সতৰ্কবাণী জাৰি কৰিছে বতৰ বিজ্ঞান কেন্দ্ৰই জাৰি কৰিছে এলাৰ্ট এলাৰ্ট জাৰি কৰিছে বতৰ বিজ্ঞান কেন্দ্ৰই অসমৰ লগতে উত্তৰ পূবৰ আন ৰাজ্যত হ'ব মুষলধাৰ বৰষুণ কেৱল অসম নহয় অসমৰ লগতে উত্তৰ পূবৰ ৰাজ্যসমূহত মুষলধাৰ বৰষুণ হ'ব কোন কোন জিলাত জাৰি কৰা হৈছে এলাৰ্ট কোন কেইখন জিলাত এলাৰ্ট জাৰি কৰিব সেয়া আমি জনাম যিহেতু কেইবাখনো জিলাত এলাৰ্ট জাৰি কৰিছে অৰেঞ্জ এলাৰ্ট জাৰি কৰিছে ইতিমধ্যে সিকিমত সংহাৰ চলাইছে বানে আৰু ইতিমধ্যে সিকিমত বানৰ তাণ্ডৱ দেখিবলৈ পোৱা গৈছে বা ভূমিস্খলনৰ বাবে সিকিমত বৰ্তমান এক অভাৱনীয় পৰিস্থিতি সৃষ্টি হোৱা দেখিবলৈ পোৱা গৈছে প্ৰচণ্ড বানে উটুৱাই নিছে ঘৰ দুৱাৰ ৰাজপথ যিহেতু সিকিমত এতিয়া জনজীৱন ব্যাহত হৈ পৰা দেখিবলৈ পোৱা গৈছে ভূমিস্খলনৰ বাবে তেনেস্থলত এতিয়া বতৰে ৰাজ্যত পুনৰ কালমুখ ধাৰণ কৰিব পাৰে যিহেতু সতৰ্কবাণী জাৰি কৰিছে বা এলাৰ্ট জাৰি কৰিছে অসমত লৈ এলাৰ্ট জাৰি কৰিছে অৰেঞ্জ এলাৰ্ট জাৰি কৰিছে 17 জুনলৈকে ৰাজ্যত প্ৰচণ্ড ধুমুহা বৰষুণ হোৱাৰ সম্ভাৱনা আছে যাৰ বাবে ইতিমধ্যে এলাৰ্ট জাৰি কৰিছে বতৰ বিজ্ঞান কেন্দ্ৰই আৰু কেৱল অসম বুলি নহয় অসমৰ লগতে উত্তৰ পূবৰ যিকেইখন ৰাজ্য আছে উত্তৰ পূবৰ ৰাজ্যসমূহতো প্ৰচণ্ড ধুমুহা বৰষুণ হ'ব পাৰে বা ধুমুহা বৰষুণক লৈ এতিয়া বতৰ বিজ্ঞান কেন্দ্ৰই সতৰ্কবাণী জাৰি কৰা দেখিবলৈ পোৱা গৈছে আৰু যিহেতু এতিয়া বতৰ বিজ্ঞান কেন্দ্ৰ সতৰ্কবাণী জাৰি কৰিছে বা বতৰ বিজ্ঞান কেন্দ্ৰ এই এলাৰ্ট 17 জুনলৈ এই এলাৰ্ট জাৰি কৰা হৈছে 17, 14, 15, 16 আৰু 17 এই 17 জুনলৈকে বতৰ বিজ্ঞান কেন্দ্ৰই এলাৰ্ট জাৰি কৰিছে গতিকে প্ৰচণ্ড ধুমুহা বৰষুণ হোৱাৰ সম্ভাৱনা আছে যদিহে আপুনি 15 তাৰিখত চাই তেন্তে অসমত বিশেষকৈ জাৰি কৰা হৈছে অৰেঞ্জ এলাৰ্ট অসমত অৰেঞ্জ এলাৰ্ট জাৰি কৰিছে প্ৰচণ্ড ধুমুহা বৰষুণৰ সম্ভাৱনা আছে যাৰ বাবে অসমত অৰেঞ্জ এলাৰ্ট জাৰি কৰা আছে অসমৰ যি উজনি যিকেইখন জিলা আছে ডিব্ৰুগড় যোৰহাট শোণিতপুৰ তিনিচুকীয়া যিকেইখন জিলা সেইকেইখনকে দৰে অৰেঞ্জ জিলাত জাৰি কৰা দেখিবলৈ পোৱা গৈছে সমান্তৰালকৈ যদিহে আপুনি নামনিফালে চাবলৈ যায় কামৰূপ মেট্ৰ' নলবাৰী কামৰূপ গ্ৰাম্য এইসমূহ অঞ্চলতে এইদৰে এলাৰ্ট জাৰি কৰা হৈছে বা এইসমূহ জিলাতো এইদৰে জাৰি কৰা হৈছে অৰেঞ্জ জিলাত আৰু আপুনি যদি চাবলৈ যায় বাক্সা ডিমা হাছাও কাৰ্বি আংলং এইসমূহতো এতিয়া এইদৰে অৰেঞ্জ এলাৰ্ট জাৰি কৰিছে বতৰ বিজ্ঞান কেন্দ্ৰই মুঠৰ ওপৰত অৰেঞ্জ জিলাত জাৰি কৰিছে অসমৰ যিকেইখন জিলা অসমৰ জিলাসমূহক লৈ এইদৰে অৰেঞ্জ জিলাত জাৰি কৰিছে ইয়াৰে সমান্তৰালকৈ যিকেইখন উত্তৰ পূব ৰাজ্য আছে উত্তৰ পূব ৰাজ্যত এইদৰে ৰেড এলাৰ্ট জাৰি কৰিছে বতৰ বিজ্ঞান কেন্দ্ৰই এইদৰে ৰেড এলাৰ্ট জাৰি কৰিছে আৰু আন আন যিসমূহ ৰাজ্য আছে অৰুণাচল হওক নাগালেণ্ড হওক মণিপুৰ ত্ৰিপুৰা মিজোৰাম এইসমূহ ৰাজ্যত য়েল্ল' এলাৰ্ট জাৰি কৰা দেখিবলৈ পোৱা গৈছে মেঘালয়ত এইদৰে ৰেড এলাৰ্ট জাৰি কৰা দেখিবলৈ পোৱা গৈছে আৰু অসমত অৰেঞ্জ এলাৰ্ট জাৰি কৰিছে বতৰ বিজ্ঞান কেন্দ্ৰই যদি আপুনি 16 তাৰিখলৈ চাবলৈ যায় 16 তাৰিখো সেই একেদৰে অসমত অৰেঞ্জ এলাৰ্ট জাৰি কৰিছে উজনিৰ যিকেইখন জিলা আছে যোৰহাট শোণিতপুৰ ডিব্ৰুগড় তিনিচুকীয়াকে ধৰি উজনিৰ এই জিলাসমূহত এইদৰে জাৰি কৰা হৈছে আপোনাৰ অৰেঞ্জ এলাৰ্ট আৰু ইয়াৰে সমান্তৰালকৈ নামনিৰ যিকেইখন জিলা আছে নামনিৰ জিলাসমূহত এইদৰে অৰেঞ্জ এলাৰ্ট জাৰি কৰা হৈছে কামৰূপ গ্ৰাম্য কামৰূপ মহানগৰ এইসমূহ জিলাত জাৰি কৰা হৈছে অৰেঞ্জ জিলাৰ সমান্তৰালকৈ আপুনি এইফালে চালেও দেখিবলৈ পাব যে ইয়াকো অৰেঞ্জ জিলাত জাৰি কৰা হৈছে মুঠৰ ওপৰত অসমৰ কেইবাখনো জিলাত কিবা অৰেঞ্জ এলাৰ্ট জাৰি কৰা হৈছে বাক্সা ডিমা হাছাও কাৰ্বি আংলং এই সকলো জিলাত এইদৰে এতিয়া অৰেঞ্জ জিলাত জাৰি কৰা দেখিবলৈ পোৱা গৈছে আৰু ইয়াৰে সমান্তৰালকৈ যিসমূহ উত্তৰ পূবৰ যিসমূহ ৰাজ্য আছে উত্তৰ পূবৰ ৰাজ্যসমূহত এইদৰে ৰেড এলাৰ্ট আৰু য়েল্ল' এলাৰ্ট জাৰি কৰিছে বতৰ বিজ্ঞান কেন্দ্ৰই 17 তাৰিখলৈকে এইদৰে এলাৰ্ট জাৰি কৰা হৈছে 17 তাৰিখত অৰেঞ্জ এলাৰ্ট জাৰি কৰিছে অসমত অসমকে ধৰি উত্তৰ পূবৰ ৰাজ্যকেইখনত এইদৰে এলাৰ্ট জাৰি কৰিছে বতৰ বিজ্ঞান কেন্দ্ৰই গতিকে পূৰ্ণ বৰষুণ হোৱাৰ সম্ভাৱনা আছে যাক লৈ এলাৰ্ট জাৰি কৰা দেখিবলৈ পোৱা গৈছে আৰু প্ৰচণ্ড বৰষুণ হ'ব পাৰে প্ৰচণ্ড ধুমুহা বৰষুণ হোৱাৰ সম্ভাৱনা আছে হেভি ৰেইন হোৱাৰ যিটো সম্ভাৱনা আছে যাক লৈ এইদৰে এলাৰ্ট জাৰি কৰিছে লগতে বজ্ৰপাতৰো সম্ভাৱনা আছে বজ্ৰপাত দিবলৈ ঢেৰেকনিক লৈও এইদৰে এলাৰ্ট জাৰি কৰিছে বতৰ বিজ্ঞান কেন্দ্ৰই মুখৰ ওপৰত মুষলধাৰ বৰষুণ প্ৰচণ্ড বৰষুণ হ'ব পাৰে বৰষুণৰ লগতে বজ্ৰপাত হ'ব পাৰে বজ্ৰপাতৰ লগতে ঢেৰেকনিৰ লগতো এইদৰে বিজুলী ঢেৰেকনিৰ লগতো এইদৰে সতৰ্কবাণী জাৰি কৰিছে বতৰ বিজ্ঞান কেন্দ্ৰই মুঠৰ ওপৰত 17 জুন আৰু 17 জুনলৈকে বতৰ বিজ্ঞান কেন্দ্ৰই এইদৰে এলাৰ্ট জাৰি কৰিছে 17 জুনলৈকে ৰাজ্যত প্ৰচণ্ড ধুমুহা বৰষুণ হোৱাৰ পূৰ্ণ সম্ভাৱনা আছে যাক লৈ বতৰ বিজ্ঞান কেন্দ্ৰই সতৰ্কবাণী জাৰি কৰিছে আৰু ইতিমধ্যে বতৰে কাল ৰূপ ধাৰণ কৰিছে আজিৰ দিনটোতো পুৱাৰ ভাগৰ পৰা দেখিবলৈ পোৱা গৈছিল যে আজিৰ দিনটোত পুৱাৰ ভাগৰ পৰা
যথেষ্ট বরষুণ দি আছে রাজ্যের বিভিন্ন প্রান্ত যথেষ্ট বরষুণ দি আছে কিছু কিছু প্রান্ত এটিও বতর ডাওরিয়া বা কিছু কিছু প্রান্ত যেগুলো নিহিত এটিও বরষুণ অহার পূর্ণ সম্ভাবনা আছে হওয়ার বুকের প্রায় যে বিভিন্ন প্রান্ত যথেষ্ট বরষুণ দি থাকা পরিলক্ষিত হয়েছে আর ইয়ার সমান্তরালকৈ কালির দিনটো বিভিন্ন প্রান্ত যথেষ্ট বরষুণ হওয়া দেখবলে পাওয়া গেছে মহানগরীতে আজি পুয়ার বুকের প্রায় যথেষ্ট বরষুণ আছে তেনেস্থলত সিকিমর কথা সকলে জানে সিকিমত যেহেতু বতরে কালরূপ ধারণ করেছে আর ভূমিস্খলনের বাবে যথেষ্ট ক্ষয়ক্ষতি হয়েছে যোগাযোগ বিচ্ছিন্ন হয়ে পড়েছে যাতায়াত ব্যাহত হয়ে পড়েছে বিশেষ জনজীবন সম্পূর্ণরূপে ব্যাহত হয়ে পড়েছে সিকিমত সমান্তরালকৈ তিনিজন লোক সন্ধানহীন হয়ে আছে তেনেস্থলত বতরে এইদরে প্রান্তে প্রান্তে কালরূপ ধারণ করা দেখিবলৈ পোৱা গৈছে আর ইফালে বতর বিজ্ঞান কেন্দ্রও সতর্কবাণী জারি করেছে বরষুণক লৈ এইদরে সতর্কবাণী জারি করা হয়েছে কেবাখনো জেলাক লৈ এইদরে এলার্ট জারি করেছে বতর বিজ্ঞান কেন্দ্রই আর বতর বিজ্ঞান কেন্দ্র 17 জুনলৈকে এইদরে এলার্ট জারি করেছে অরেঞ্জ এলার্ট জারি করেছে অসমকে ধরে উত্তর পূবৰ ৰাজ্যসমূহত রেড এলার্ট আর ইয়েলো এলার্ট জারি করেছে বতর বিজ্ঞান কেন্দ্র মুঠর পর রাজ্য প্রচন্ড বরষুণ হওয়ার সম্ভাবনা আছে যাক লো এইদরে বতর বিজ্ঞান কেন্দ্রে এলার্ট জারি করা দেখবলে পাওয়া গেছে আর আগন্তুক দুটা দিন 17 জুনলৈকে যেহেতু এলার্ট জারি করেছে গতিকে আগন্তুক এই 3-4 দিনত প্রচন্ড বরষুণ হওয়ার সম্ভাবনা আছে কেবল বরষুণ বুলি নহয় বিজুলি ঢেরেকনি বা বজ্রপাতক লৈও এতিয়া এইদরে সতর্কবাণী জারি করেছে বতর বিজ্ঞান কেন্দ্র গতিকে 17 জুনলৈ রাজ্যত প্রচন্ড বরষুণ হওয়ার পূর্ণ সম্ভাবনা আছে যার এইদরে এলার্ট জারি করেছে বতর বিজ্ঞান কেন্দ্র গতিকে এইকেইটা দিনত প্রচন্ড বরষুণ হওয়ার পূর্ণ সম্ভাবনা আছে আর যেহেতু বতর বিজ্ঞান কেন্দ্র সতর্কবাণী আর শেহতীয়াকৈ বতরের যে কালরূপ বা বতর এই সলনি রূপের যথেষ্ট ক্ষতিগ্রস্ত হওয়া দেখবলে পাওয়া গেছে বিভিন্ন প্রান্তত কিন্তু ধুমুহা বরষুণের বাবে গছ গছনি পর্যন্ত উঠালি পড়া দেখবলে পাওয়া গেছে গছ গছনি উঠালি পড়ে যাতায়াত ব্যাহত হয়ে পড়া দেখবলে পাওয়া গেছে বহু লোকের ঘর দ্বার পর্যন্ত বতাহে উড়ুয়াই লৈ যোৱা পরিলক্ষিত হয়েছে উঠার উপর বিভিন্ন প্রান্তত বতরে এইদরে রূপ সলনি করা দেখবলে পাওয়া গেছে আর এতিয়া যেহেতু বতর বিজ্ঞান কেন্দ্রে সতর্কবাণী জারি করেছে আর 17 জুন পর্যন্ত প্রচন্ড বরষুণ হওয়ার পূর্ণ সম্ভাবনা আছে যাক লৈ যেহেতু বতর বিজ্ঞান কেন্দ্রে সতর্কবাণী জারি করেছে গতিকে 17 জুনলৈ রাজ্যত প্রচন্ড বরষুণ হব পাৰে যেহেতু অসমত অরেঞ্জ এলার্ট জারি করা হয়েছে ইয়ার সমান্তরালকৈ উত্তর পূব রাজ্যসমূহত রেড এলার্ট আর ইয়েলো এলার্ট জারি করেছে বতর বিজ্ঞান কেন্দ্রই আর আজির দিনটিতে পড়া হতে বিভিন্ন প্রান্তত বরষুণ দি আছে বা বরষুণ হয়ে আছে ইয়ার সমান্তরালকৈ আন কিছু কিছু প্রান্তত এতিয়াও বরষুণ দি আছে আন কিছু প্রান্তত বতর এতিয়াও ডাওরিয়া আন কিছু প্রান্ত যদিও বতর ফরকাল কিন্তু যিকোনো মুহূর্তত বরষুণ আহিব পাৰে যিহেতু বতর বিজ্ঞান কেন্দ্র সতর্কবাণী জারি করেছে বরষুণক লৈ এইদরে সতর্কবাণী জারি করেছে আর কেবাখনো জেলাত এইদরে এলার্ট জারি করা দেখবলে পাওয়া গেছে আপনার অঞ্চলের বতর বর্তমান কেনেকুয়া আপনি কমেন্ট করে জানাব পাৰিব আর যেহেতু এতিয়া সিকিমতো অবস্থা তথ্যগ্রস্ত করেছে বা সিকিমতো এতিয়া এই বানর যে প্রকোপ বা ভূমিস্খলনের বাবে যে অভাবনীয় পরিস্থিতির সৃষ্টি হয়েছে সেই অভাবনীয় পরিস্থিতির বাবে বহু লোক গৃহহারা হয়ে পড়েছে বহু লোক সন্ধানহীন হয়ে পড়েছে গৃহহারা হয়ে পড়া দেখবলে পাওয়া গেছে মুঠর উপর জনজীবন ব্যাহত হয়ে পড়েছে বিভিন্ন প্রান্তর যাতায়াত বিচ্ছিন্ন হয়ে পড়েছে যোগাযোগ বিচ্ছিন্ন হয়ে পড়েছে বা তাত থাকা লোকসকলের অবস্থা এতিয়া অভাবনীয় হয়ে পড়া দেখবলে পাওয়া গেছে আর ইয়ারে সমান্তরালকৈ যেহেতু বিভিন্ন প্রান্ত এতিয়া যথেষ্ট হাহাকার অবস্থা হওয়া দেখবলে পাওয়া গেছে কিছু কিছু প্রান্তত এতিয়া কৃত্রিম বানপানী কবল করেছে ডিব্রুগড়ের কেবাটাও অঞ্চল কৃত্রিম বানপানী কবলত পড়েছে ইয়ার সমান্তরালকৈ আন কিছু প্রান্তর কিছু কিছু অঞ্চল এতিয়াও কৃত্রিম বানপানীর কবলত পড়া দেখবলে পাওয়া গেছে তেনেস্থলত আন আন প্রান্তটো এতিয়া বতরে এইদরে সলনি রূপ সলনি করেছে বা কালরূপ ধারণ করা দেখবলে পাওয়া গেছে আর যেহেতু বতর বিজ্ঞান কেন্দ্র সতর্কবাণী গতিকে 17 জুন পর্যন্ত প্রচন্ড বরষুণ হব পাৰে যেহেতু প্রচন্ড বরষুণক লৈ এইদরে বতর বিজ্ঞান কেন্দ্র সতর্কবাণী জারি করেছে আর শেহতীয়াকৈ বতরের সলনি রূপের বাবে বহু প্রান্তত কিন্তু বতাহ বরষুণের বাবে যথেষ্ট অসুবিধা সম্মুখীন হওয়া দেখবলে পাওয়া গেছে গছ গছনি উঠালি পড়া দেখবলে পাওয়া গেছে বিভিন্ন প্রান্তত বিদ্যুৎ ব্যাহত হয়ে পড়েছে বিদ্যুৎ বিচ্ছিন্ন হয়ে পড়েছে যাতায়াত ব্যাহত হয়ে পড়েছে যোগাযোগ বিচ্ছিন্ন হয়ে পড়েছে বিভিন্ন প্রান্তত আর সমান্তরালকৈ কিছু কিছু অঞ্চল এতিয়া কৃত্রিম বানপানীর কবলত পড়া দেখবলে পাওয়া গেছে জনসাধারণের এতিয়া হাহাকার অবস্থা সৃষ্টি হওয়া দেখবলে পাওয়া গেছে অহা যোৱা কৰিবলৈ যাতায়াত কৰিবলৈ তেওঁলোক সমস্যাত পৰিছে বা যিসকল ক্ষুদ্ৰ ব্যৱসায়ী আছে যিয়ে ফুটপাথৰ দোকান দিয়ে বা পথৰ কাষত দোকান দিয়ে তেওঁলোকৰ এতিয়া হাহাকাৰ অৱস্থা বা দেখিবলৈ পোৱা গৈছে যিহেতু বিভিন্ন প্ৰান্তত এতিয়া কৃত্ৰিম বানপানী পৰিলক্ষিত হৈছে তেনেস্থলত 17 জুনলৈ যিহেতু প্ৰচণ্ড বৰষুণৰ সম্ভাৱনা আছে বা 17 জুনলৈ যিহেতু প্ৰচণ্ড বৰষুণ হ'ব পাৰে যাক লৈ বতৰ বিজ্ঞান কেন্দ্ৰ সতৰ্কবাণী জাৰি কৰিছে আৰু ধুমুহা বজ্ৰপাতক লৈ বা ঢেৰেকনি বজ্ৰপাতক লৈ যিহেতু এইদৰে সতৰ্কবাণী জাৰি কৰিছে বতৰ বিজ্ঞান কেন্দ্ৰই তেনে
চক্রবর্তী ভাতিরকুপা গাঁত আজির পুরা দিনটো ধারাষাৰ বৰষুণ দি আছে বুলি কমেন্টত জনাইছে। গতিকে ভাতিরকুপা গাঁত ধারাষাৰ বৰষুণ দি আছে। অঞ্চলকৈ আন কিছু প্ৰান্ততো ধারাষাৰ বৰষুণ দি থকা পৰিলক্ষিত হৈছে। বা পুৱাৰ ভাগৰ পৰা যিটো মহানগৰত যথেষ্ট বৰষুণ আছিল, এনেস্থলত বিভিন্ন প্ৰান্তত বতৰ এতিয়া ডাৱৰীয়া বা বিভিন্ন প্ৰান্তত এতিয়া বৰষুণ দি আছে। আৰু বিভিন্ন প্ৰান্তত কিন্তু বৰষুণৰ বাবে যথেষ্ট হাহাকাৰ অৱস্থা হৈছে। সাধাৰণ ৰাইজৰ যথেষ্ট হাহাকাৰ অৱস্থাৰ সৃষ্টি হোৱা দেখিবলৈ পোৱা গৈছে বিভিন্ন প্ৰান্তত। আৰু যিহেতু বতৰে পুনৰ এইদৰে কাৰ্য ধাৰণ কৰিব আৰু এতিয়া এইদৰে 17 জনলৈকে ৰাজ্যত ধাৰাষাৰ বৰষুণ হোৱাৰ যিটো সম্ভাৱনা আছে, বা 17 জনলৈকে ধাৰাষাৰ বৰষুণক লৈ যিহেতু বতৰ বিজ্ঞান কেন্দ্ৰই এইদৰে সতৰ্কবাণী জাৰি কৰিছে, তেনেস্থলত ৰাজ্যত প্ৰচণ্ড বৰষুণ হোৱাৰ পূৰ্ণ সম্ভাৱনা আছে। অসমত যিটো অৰেঞ্জ এলাৰ্ট জাৰি কৰিছে, অসমৰ যিকেইখন জিলা উজনি নামনিকে ধৰি কেইবাখনো জিলাত জাৰি কৰা হৈছে অৰেঞ্জ এলাৰ্ট। আৰু ইয়াৰে সমান্তৰালকৈ যিসমূহ উত্তৰ পূবৰ আন আন ৰাজ্য আছে, উত্তৰ পূবৰ আন আন ৰাজ্যসমূহতো এইদৰে জাৰি কৰা হৈছে য়েল্ল' আৰু ৰেড এলাৰ্ট। গতিকে 17 জুনলৈকে ৰাজ্যত প্ৰচণ্ড বৰষুণ হ'ব পাৰে বা প্ৰচণ্ড ধুমুহা বৰষুণক লৈ এইদৰে এলাৰ্ট জাৰি কৰিছে। বিভিন্ন প্ৰান্তত পোৱা যাব পাৰে যথেষ্ট বৰষুণ দিয়ে আছে বা বতৰে ৰূপ সলনি কৰিছে, যাৰ ফলত যথেষ্ট লোকৰ হাহাকাৰ অৱস্থা হৈছে। বহু অঞ্চল এতিয়া কৃত্ৰিম বানপানী কবলত পৰিছে, যাৰ ফলত সাধাৰণ ৰাইজৰ যাতায়াতৰ ক্ষেত্ৰত যথেষ্ট সমস্যাৰ সন্মুখীন হ'বলগীয়া হৈছে। বিশেষকৈ ল'ৰা ছোৱালী বা ছাত্ৰ ছাত্ৰী স্কুল বা কলেজত যাবলৈ ওলোৱাৰ সময়ত তেওঁলোক সমস্যাত পৰিবলগীয়া হৈছে। আৰু এতিয়া এইদৰে বতৰৰ এটা সলনি ৰূপক লৈ বিভিন্ন প্ৰান্তত কিন্তু হাহাকাৰ পৰিস্থিতি সৃষ্টি হোৱা দেখিবলৈ পোৱা গৈছে। এইফালে বিভিন্ন প্ৰান্তত দিনটো বৰষুণ দি আছে। হাইলাকান্দিত আজি দিনটো বৰষুণ ধাৰাষাৰ বৰষুণ হৈ থকা বুলি কমেণ্ট জনাইছে প্ৰণৱ চক্ৰৱৰ্তীয়ে। ৰাজু চৌধুৰীয়ে হাইলাকান্দিত যথেষ্ট বৰষুণ দিছে বুলি কমেণ্ট কৰি জনাইছে। গতিকে বিভিন্ন প্ৰান্তত বৰষুণ দি আছে, কেইবাটাও প্ৰান্তত বতৰ বিজ্ঞান কেন্দ্ৰই যিটো সতৰ্কবাণী জাৰি কৰিছে, তেনেস্থলত কেইবাটাও প্ৰান্তত আছে দিনটো ধাৰাষাৰ বৰষুণ বা মুষলধাৰ বৰষুণ দি আছে। সমানচন্দ্ৰ কালিৰ দিনটোতো যথেষ্ট বৰষুণ হোৱা দেখিবলৈ পোৱা গৈছে। বিভিন্ন প্ৰান্তত বতাহ বৰষুণ থকা দেখিবলৈ পোৱা গৈছে। আৰু এইদৰে বতাহ বৰষুণৰ বাবে কিছু কিছু প্ৰান্তত যথেষ্ট ক্ষতিগ্ৰস্ত হোৱা দেখিবলৈ পোৱা গৈছে। ঘৰ দুৱাৰ পৰ্যন্ত বতাহে উৰুৱাই লৈ যোৱা দেখিবলৈ পোৱা গৈছে, বা বহু প্ৰান্তত যোগাযোগ বিচ্ছিন্ন হৈ পৰিছে, যাতায়াত ব্যাহত পৰিছে, বা বিদ্যুৎ বিচ্ছিন্ন হৈ পৰা দেখিবলৈ পোৱা গৈছে। লখিমপুৰত এতিয়া বৰষুণ নাই বুলি কমেণ্ট কৰিছে জাহাংগীৰ আলমে। কিন্তু বিভিন্ন প্ৰান্তত যিহেতু বতৰে এইদৰে ৰূপ সলনি কৰিছে, তেনেস্থলত বিভিন্ন প্ৰান্তত এতিয়াও যথেষ্ট বতাহ বৰষুণ দি থকা পৰিলক্ষিত হৈছে, যাৰ বাবে বতৰ বিজ্ঞান কেন্দ্ৰই এইদৰে জাৰি কৰিছে সতৰ্কবাণী। আৰু ইতিমধ্যে উত্তৰ পূৱৰ ৰাজ্যকেইখনত, অসমকে ধৰি উত্তৰ পূৱৰ ৰাজ্যকেইখনতো এইদৰে সতৰ্কবাণী জাৰি কৰিছে। গতিকে আগন্তুক এই 3-4 দিন প্ৰচণ্ড বৰষুণ হ'ব পাৰে বা প্ৰচণ্ড ধুমুহা বৰষুণক লৈ এইদৰে এলাৰ্ট জাৰি কৰিছে বতৰ বিজ্ঞান।